নমস্কাৰ মই সুশীল পাটোৱাৰী আপোনালোকক স্বাগতম জনাইছোঁ। কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে আজি দাখিল কৰিলে 2022-23ৰ বাজেট। 2022-23ৰ বাজেট পূৰ্বৰ বাজেটতকৈ বহু ক্ষেত্ৰত সুকীয়া। পূৰ্বৰ বহু পৰম্পৰা এই বাজেটখনে ধৰি ৰখা নাই। বিশেষকৈ চমক সৃষ্টি কৰিব পৰা কোনো আঁচনি বাজেটত ঘোষণা হোৱা নাই। কেইবাখনো ৰাজ্যৰ বিধানসভা নিৰ্বাচন সন্মুখত, কিন্তু তেনে ৰাজ্যৰ ভোটাৰক লক্ষ্য কৰি আঁচনি ঘোষণা কৰা নাই বাজেটখনে, নাইবা তেনেবোৰ ৰাজ্যত বৃহৎ অনুষ্ঠান প্ৰতিষ্ঠান গঢ়া হ'ব বুলিও কোনো প্ৰতিশ্ৰুতি দিয়া নাই বাজেটত। বহুতে আশা কৰিছিল যে কোভিড কালত জুৰুলা হোৱা ক্ষুদ্ৰ ব্যৱসায়ী চাকৰিয়ালৰ ক্ষেত্ৰত আয়কৰ হ্ৰাসৰ প্ৰস্তাৱ নিশ্চয় বাজেটত থাকিব, কিন্তু বাজেটত আয়কৰ হ্ৰাসৰ কোনো প্ৰস্তাৱ নাই। অন্য বছৰবোৰত কৰদাতাসকলে অধীৰ আগ্ৰহেৰে ৰৈ থাকে, কিন্তু এইবাৰৰ বাজেটত কৰ হ্ৰাসৰ কোনো ইংগিত নাথাকিল, অৰ্থাৎ আশাহত হ'ল সাধাৰণ জনতাই। 2022-23ৰ এই বাজেটখন এইবাবেই পূৰ্বৰ বাজেটতকৈ পৃথক বুলি প্ৰতিপন্ন হৈছে যে নতুন বাজেটে বহুকেইটা দিশত ডিজিটেলাইজেশ্যন কৰিব বিচাৰিছে, নতুনকৈ ডিজিটেল মুদ্ৰা প্ৰচলন কৰিব বিচাৰিছে চৰকাৰখনে, চৰকাৰী কাম কাজ পেপাৰলেছ কৰিব খোজা পৰিলক্ষিত হৈছে বাজেটত। বাজেটত উল্লেখ আছে কেইবাখনো অভিলাষী দীৰ্ঘম্যাদী পৰিকল্পনা। সাধাৰণতে যিসমূহ আঁচনিয়ে চৰকাৰ এখনক হঠাৎ জনপ্ৰিয় কৰি নুতুলে বা চৰকাৰৰ সহায়ো নহয়, উদাহৰণ হিচাপে বাজেটত এইবাৰ উল্লেখ কৰা হৈছে যে গাঁৱে চহৰে ব্যৱস্থা কৰা হ'ব অপ্টিকেল ফাইবাৰ, আৰু এই অপ্টিকেল ফাইবাৰ কি হয়তো গাঁৱৰ জনতাই নাজানে। গতিকে ইয়াৰ নিশ্চিতভাৱে চৰকাৰৰ স্বাৰ্থত হিতাধিকাৰী সৃষ্টিৰ বাবে প্ৰস্তুত কৰা আঁচনি নহয়, পূৰ্বৰ আঁচনিৰ সৈতে ইয়াৰ পৃথকতা আছে, পাৰ্থক্য আছে। এনে আঁচনিয়ে এখন চৰকাৰক কম সময়ৰ ভিতৰত সুফল নিদিয়ে, কিন্তু এনে আঁচনিৰ ঘোষণাই নিৰ্মলা সীতাৰমণৰ এক দূৰদৰ্শী মনৰ ফচল বুলি ক'ব পাৰি। পূৰ্বৰ প্ৰধানমন্ত্ৰী বাজপেয়ী চৰকাৰৰ আমোলত গ্ৰহণ কৰা প্ৰধানমন্ত্ৰী গ্ৰাম চড়ক যোজনাৰ সৈতে তুলনা কৰিব পাৰি নিৰ্মলা সীতাৰমণৰ এই নতুন আঁচনিখন। গ্ৰাম চড়ক যোজনাই তাৎক্ষণিকভাৱে বাজপেয়ী চৰকাৰক মুঠেও সহায় কৰা নাছিল, সেই আঁচনিৰ সুফল পাইছিল পিছৰ চৰকাৰসমূহে। দেশৰ গ্ৰাম্য অৰ্থনীতি উন্নয়নত বাজপেয়ীৰ সেই আঁচনিৰ প্ৰভাৱ কিমান, সেয়া দেশৰ প্ৰতিগৰাকী সচেতন নাগৰিকে আজিও উপলব্ধি কৰে। সেয়া আছিলে বাজপেয়ীৰ এক দীৰ্ঘম্যাদী পৰিকল্পনা, আৰু তেখেতৰ যি ৰাজনৈতিক, তেওঁৰ যি সদিচ্ছা বা তেওঁৰ যি ৰাজনৈতিক পৰিপক্কতা, সেই কামত তেওঁৰ ফুটি উঠিছিল। সীতাৰমণৰ অপ্টিকেল ফাইবাৰ এই আঁচনিখনো আমি বাজপেয়ীৰ সেই আঁচনিৰ সৈতে নিশ্চয়কৈ তুলনা কৰিব পাৰোঁ। যদি এই আঁচনিখন সঁচা অৰ্থত সফল ৰূপায়ণ হয়, নিশ্চিতভাৱে দেশক অন্য এক স্থানলৈ লৈ যাব এই বিশেষ আঁচনিয়ে। শিক্ষাৰ পৰা আৰম্ভ কৰি ডিজিটেল প্ৰযুক্তি ক্ষেত্ৰখনতো নতুন দিশত গতি কৰিব এই আঁচনিৰ সফল কামে। কোভিড কালত গ্ৰামাঞ্চলৰ শিক্ষাৰ্থীয়ে যি যাতনা ভুগিলে, সেই অসুবিধাসমূহ বহুলাংশে শেষ হ'ব বুলি ভাবিব পাৰি এই প্ৰযুক্তিৰ জৰিয়তে, এই ফাইবাৰ অপ্টিক্সৰ জৰিয়তে। বাজেটৰ অন্য এটা বিশেষ বিষয়ত গুৰুত্ব প্ৰদান কৰিছে। ইমান বছৰে চৰকাৰখনে আত্মনিৰ্ভৰশীল ভাৰতৰ শ্লোগানৰ কথা কৈ আছিল, বিভিন্ন সময়ত চৰকাৰে এই কথা কৈ আছে, কিন্তু এনেবোৰ ঘোষণা কামতকৈ কথা বেছি বুলিহে প্ৰতিপন্ন কৰিছে চৰকাৰখনক। অৰ্থাৎ যি কথা কৈছে সেই কাম চৰকাৰে হাতে কামে কৰি দেখুওৱা নাছিল বা সফল হোৱা নাছিল। ইয়াৰ মাজতে 2022-23ৰ বাজেটত নিৰ্মলা সীতাৰমণে উল্লেখ কৰিছে দেশৰ প্ৰতিৰক্ষা শিতানত 65% ধন হ'ব স্বদেশী সেৱা। অৰ্থাৎ প্ৰতিৰক্ষা শিতানত যিমান ধন ব্যয় হ'ব, সেই ধনৰ 65% ধন অকল স্বদেশত উৎপন্ন অস্ত্ৰ শস্ত্ৰতহে ব্যয় কৰা হ'ব। অৰ্থাৎ দেশৰ সুৰক্ষাৰ বাবে প্ৰয়োজনীয় অস্ত্ৰ শস্ত্ৰ নিজাকৈ উৎপাদন কৰাৰ ক্ষেত্ৰত চৰকাৰখনে অধিক ধন ব্যয় কৰিব। ভাৰত পাকিস্তানৰ দৰে দেশবোৰে প্ৰতিটো বছৰত হেজাৰ হেজাৰ কোটি টকা কেৱল ব্যয় কৰে বিভিন্ন দেশৰ পৰা অস্ত্ৰ শস্ত্ৰ ক্ৰয় কৰাৰ নামত, এখন অস্ত্ৰৰ প্ৰতিযোগিতা। বিশ্বৰ কেইখনমান দেশৰ হাতত সীমাবদ্ধ এই বৃহৎ অস্ত্ৰৰ বজাৰখন, আৰু শেহতীয়াভাৱে এই অস্ত্ৰৰ বজাৰত ভালকৈ সোমাই পৰিছে চীনৰ দৰে দেশ। চীনৰ দৰে ৰাষ্ট্ৰই এছিয়া মহাদেশত নিজৰ অস্ত্ৰ শস্ত্ৰৰ বৃহৎ বজাৰ এখন গঢ়ি তুলিছে, আৰু সেই বৃহৎ অস্ত্ৰৰ বজাৰ যিখন গঢ়ি তুলিছে তাৰ প্ৰধান গ্ৰাহক বুলি ক'ব পাৰি পাকিস্তান। আৰু শেহতীয়াভাৱে বাংলাদেশৰ দৰে দেখো চীনৰ গ্ৰাহক হৈ পৰিছে, বহু অস্ত্ৰ শস্ত্ৰ চীনৰ পৰা ক্ৰয় কৰিছে কম দামত। ভাৰত মানৱ সম্পদ বিশ্ব সমাদৃত, ভাৰতৰ যি মানৱ সম্পদ সেয়া বিশ্বত সমাদৃত। ভাৰতৰ এই মানৱ সম্পদ যদি নিশ্চিতভাৱে দেশৰ এই অস্ত্ৰ উৎপাদনৰ কামত ব্যৱহাৰ কৰা হয়, নিজৰ চাহিদা পূৰণৰ লগতে চুবুৰীয়া ৰাষ্ট্ৰৰো অস্ত্ৰৰ বজাৰখনৰ এক মোকামিলা কৰিব পাৰিব। এয়া নিশ্চিতভাৱে এক অলিসপোন নহয়। দুই এবিধ অস্ত্ৰ নিজে উৎপাদন কৰি ইতিমধ্যে ভাৰতে বিশ্বৰ অন্য দেশক বিক্ৰী কৰিছে, তাৰ উদাহৰণ নিশ্চয়কৈ আছে। নিজৰ উৎপাদিত বহু অস্ত্ৰ নৌসেনা বায়ুসেনাত ইতিমধ্যে অন্তৰ্ভুক্ত কৰা হৈছে।
কেবাখন দেখৰ হৈতে মেক ইন ইণ্ডিয়াৰ অধীনত অস্ত্ৰ নিৰ্মাণৰ চুক্তিও আমাৰ দেখে সম্পন্ন কৰিছে এতিয়া কিন্তু সময় মেক ইন ইণ্ডিয়া নহয় নির্মলা সীতারমনের যে বাজেট সেই বাজেটে মেক ইন ইন্ডিয়ার পরিবর্তে মেড ইন ইন্ডিয়ালৈকে যেন গুরুত্ব দিছে সীতারমনের বাজেটত সেই সপোন রসা যেন অনুমান হয়েছে যে মেড ইন ইন্ডিয়ার জড়িয়ে দেখে একটা নতুন পরিচয় পাব যদি নির্মলা সীতারমনের বাজেটর এই প্রতিশ্রুতি বা এই যে অস্ত্র শস্ত্রর ক্ষেত্রত বা প্রতিরক্ষা শিতানত যে 65% ধন ব্যয়ের কথা কইছে হ্যাঁ যদি সফল কাম হয় নিশ্চিতভাবে দেখে অন্য ফলে গতি করব অবশ্যে বাজেটখনের বহু দিক আছে যাব দেখে হয়তো সর্বসাধারণক উপকৃত করব নিব হ্যাঁ বিশেষজ্ঞসকলে নিশ্চয়ই বিশ্লেষণ করব কিন্তু আমার দৃষ্টিত এই দুটা বিষয় নিশ্চিতভাবে ধরা পড়ছে যিয়ে দেশখনক অগ্রগতির ফলে নিয়ার ক্ষেত্রত বারুকই সহায় করব পারে আমি আশা রাখিছো সীতারমনের এই বাজেটে এক নতুন দিগন্তর সূচনা করব ভারতবর্ষত ধন্যবাদ।